Hello, Namaskar, Hokolaka Punova, Swagotom Zonesum or Inota Hidula, Hakuri Sapano, Hokolo Valese, or Bohu Keteman Grutopuna Kotakom as a video to my tumor. Itimoto Hoto, Bohuta video to Sabula and Pokoris, a like Coris, a comment Coris, a share Coris, a rekinita important Kotakoisuze, video to Nuswaka comment Nokuba, and Bohuta video to Nasa, Dom Logalo, comment Coriba and Pokorize, Daraki Hobo, Ituki, Hituki, Tanakano. More protective video to Hokolukin Kota Halga Buzakudu. Azi, video to Hotu Bohute Size, E2 Karnes, a home police or new update, I say. But who has a sobis position of Kiba Halholin Kora Hoiseniki? Nicha Halholin Kora, Hobo Vacancy Kato, but process boot to a gate Hagibo, into Enoka Kisman Kotakom as a video to my tumor, Karan, He Kotakini Hotu, Belek YouTuber Kuana, by Belek Senator Hotu Apunaleke, Enokarno Kotavila, Kunibo Puana. Butekini details of Halga Buzakom, who has a sobiser of home police or recruitment to Oprot. আজি এই ভিডিওটো আৰম্ভ কৰিছো এবিইউবি ক্ষেত্ৰত বিশেষকে কাৰণ হয়তো আপোনালোকে বা তোমালোকে গম পাইছা যে অসম পুলিচৰ এতিয়া কেৱল 5563 টা ভেকেন্সি হৈ থকা নাই এবিইউবি ক্ষেত্ৰত 3945 টা ভেকেন্সি হৈ থকা নাই অফিচিয়েল নোটিফিকেশ্বনত আমাৰ লিখা হৈছিল যে ভেকেন্সি বৃদ্ধি কৰিব অসম পুলিচৰ এবিইউবি ক্ষেত্ৰত এটো এটা প্লাছ পইণ্ট অসম পুলিচৰ এবিইউবি ক্ষেত্ৰত ভেকেন্সি বৃদ্ধি কৰিব 3945 টা হৈ নাথাকে এবি 2300 হৈ নাথাকে ইউবি 1645 টা হৈ নাথাকে ভেকেন্সি বৃদ্ধি কৰিবই এবি ইউবি আৰু হয়তো এটো কথা গম পালে যে ইতিমধ্যে অফিচিয়েল اناউন্সমেন্ট হৈ গৈছে যে 5563 টা নহয় অসম পুলিচ এটা কেৱল 6867 টা সেই কথাটো গম পালে এতিয়া কথা হল অসম পুলিচৰ এবি ইউবিৰ ক্ষেত্ৰত এতিয়া লৈকে ভেকেন্সি বৃদ্ধি কৰিছে যদিও আমি অফিচিয়েল একো গম পোৱা নাই আৰু যেতিয়া লৈকে ৰিক্রুইটমেন্ট প্ৰক্ৰিয়া নহয় তেতিয়া লৈকে গম নাপায় কেতিয়া গম পাব অসম পুলিচৰ এবি ইউবিৰ ক্ষেত্ৰত ভেকেন্সি বৃদ্ধি কৰিলে হয়তো এসএলপি আমি নোটিস মানিব লাগিব যে ইমানখন ডিস্ট্রিক্টৰ ইমানটা ভেকেন্সি মুকলি কৰিছো হয় আমি মেৰিটৰ ক্ষেত্ৰত যেতিয়া তেওঁলোকে ডিস্ট্রিক্ট ওয়াইজ হিচাপে গুটেখিনি কথা ঘোষণা কৰিব তেতিয়া হয়তো আমি গম পাম আৰু এটো তোমালোকে একেবাৰে নিশ্চিত থাকা যে অসম পুলিচৰ এবিইউবি ক্ষেত্ৰত ভেকেন্সি বৃদ্ধি কৰিবই সেই কথাটো একেবাৰে নিশ্চিত থাকা আৰু নিজৰ ডিস্ট্রিক্টৰ ইন্টাৰভিউ হোৱাৰ সম্ভাৱনা আছে আৰু প্ৰত্যেক ডিস্ট্রিক্টৰে ভেকেন্সি কম এক্সট্ৰা এক্সট্ৰা তুমি জুহাট হলে তোমাৰ ভেকেন্সি এক্সট্ৰা তুমি ডিব্ৰুগড় হলে তোমাৰ ভেকেন্সি এক্সট্ৰা তুমি নগাঁও হলে তোমাৰ ভেকেন্সি এক্সট্ৰা এটা প্ৰতিখন জিলাৰে বা ডিস্ট্রিক্টৰ ভেকেন্সি এক্সট্ৰা এক্সট্ৰা নিজৰ ডিস্ট্রিক্টৰ ইন্টাৰভিউ হোৱাৰ সম্ভাৱনা আছে বাকি ভেকেন্সি বৃদ্ধি কৰিব এটা কথা হল আমাৰ 2023তে অসম পুলিচৰ এপ্লাই চলিছিল 2023তে অসম পুলিচৰ এপ্লাই চলিছিল 2024ত ইন্টাৰভিউ হ'ব মানে আৰু প্ৰায় 2-3টা মাহৰ পিছত জুন জুলাই মাহতে ইন্টাৰভিউ প্ৰক্ৰিয়া হ'ব অসম পুলিচৰ এটা আমাৰ অসম পুলিচৰ প্ৰক্ৰিয়াটো কেনেকুৱা কি ধৰণৰ হ'ব আমি কি হিচাপত আমি চাকৰি পাম বহুতে কথাখিনি নাজানে আৰু যদিনো জানিছিল কাৰণ জুন জুলাই বুলি কোৱাৰ লগতে বহুত দিন হৈ গ'ল এপ্লাই কৰাৰ পৰা আজি তাৰিখলৈকে বহুত যথেষ্ট মাহ হ'ল 500 মাহ হ'ল গতিকে 500 মাহত তেওঁলোকে প্ৰেক্টিছো কৰা নাই কথাখিনি ভালকৈ অৱগত নহয় আজি এই ভিডিঅটোৰ মাধ্যমেৰে গোটেইখিনি কথা সবিশেষ আপোনালোকে ভালকৈ বুজাই কম হাই ষ্টেজৰ পৰা আদি কৰি লৱা ছোৱালী সকলোখিনি ভালকৈ কম বুজাই কম ভিডিঅটো কোনো স্কিপ নকৰিব আৰম্ভৰ পৰা শেষলৈকে চাই থাকা আৰু পুনৰ কৈছো ভিডিঅটো সম্পূৰ্ণ চাইহে কমেন্ট কৰিবা যে দাদা এইটো কি বোলে সেইটো কি যদি বিশেষ কথা জানিবলৈ মন আছে তেনেহ'লে ইনষ্টাগ্ৰামত মোক পাই যাবা নীলোৎপল অসম টিপ্ছ নামেৰে আছে তাত ফলো কৰিবা মেছেজ কৰিবা যি পাৰা সুধিবা মই প্ৰত্যেক মেছেজৰে ৰিপ্লাই দি আছোঁ এতিয়া আৰম্ভ কৰিছো অসম পুলিচৰ বৰ্তমানলৈকে ভেকেন্সি 3945 টা এবিইউবিৰ ক্ষেত্ৰত এতিয়া আমাৰ ছিলেকশ্যন প্ৰক্ৰিয়াবোৰ ক'ত কিমান আছে নাছে এতিয়া আমি ইউবিৰ কথালৈ আহিছোঁ পোনপ্ৰথমতে ইউবিৰ মেল আৰু ফিমেলৰ টোটেল ফিজিকেল মাৰ্ক আছে 40 নম্বৰ এবি কথা পিছত কম ইউবিৰ কথা কৈছোঁ মেল আৰু ফিমেলৰ ফিজিকেল মাৰ্ক আছে 40 নম্বৰ তাত লং জাম্প আছে ৰানিং আছে সেইখিনি আৰু ৰিটেন টেষ্ট হ'ব 50 মাৰ্কৰ একাডেমিক বা এন চি চি কিবা যদি মাৰ্ক আছে 5 নম্বৰ অৰেল টেষ্টটো লোৱা হ'ব 5 নম্বৰ টোটেল 100 মাৰ্কৰ হ'ব ইউবি মেল ফিমেলৰ এতিয়া আহিছোঁ এবি মেলৰ এবি মেলৰ মানে ল'ৰাসকলৰ 60 মাৰ্কৰ হ'ব ফিজিকেল টেষ্ট ৰানিং আছে লং জাম্প আছে আৰু চিনআপ আছে 20-20কৈ আছে আৰু 50 মাৰ্কৰ হ'ব ৰিটেন টেষ্ট আৰু ৰিটেন টেষ্ট এ বি ইউ বিৰ একেটা দিনতে একেটা সময়তে হ'ব বোলে এক্সট্ৰা এক্সট্ৰাকৈ হ'ব তেনেকুৱা নহয় ল'ৰা ছোৱালীও একেটা ডেটতে হ'ব চব মুঠতে একেই এতিয়া এ বিৰ খালী ল'ৰাসকলৰ ফিজিকেলৰ মাৰ্ক আছে 60 নম্বৰ ছোৱালী আছে 40 নম্বৰ ৰানিং আৰু লং জাম্প এতিয়া এই কথাখিনি গম পালা আৰু এ বিৰ ক্ষেত্ৰতো অৰেল টেষ্টটো লোৱা হ'ব 5 নম্বৰ আৰু এ বিৰ ক্ষেত্ৰত কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক দিয়া নহয় এ বিৰ ক্ষেত্ৰত তুমি এন চি চি হ'লেও মাৰ্ক নোপোৱা তুমি বেলেগ কিবা চাৰ্টিফিকেট থাকিলেও মাৰ্ক নোপোৱা কাৰণ এইটো অফিচিয়েলি এনাউন্স আছে অৰেল টেষ্টটো হোৱা খালী মাৰ্ক দিয়া হৈ আছে 5 নম্বৰ আৰু ৰিটেন টেষ্টো আছে 50 মাৰ্কৰ ফিজিকেল টেষ্টটো আছে 40 নম্বৰ ফিমেলৰ মুঠতে এ বিত ল'ৰা বা ছোৱালীয়ে কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক নাপায় ফিজিকেল আৰু ৰিটেন তেওঁলোকৰ ভাইভাৰ ওপৰতে ছিলেকশ্যন হ'ব এ বি খালী ইউ বিত তেওঁলোকৰ মাৰ্ক দিয়া হৈছে পাৰ্চেণ্টেজৰ ক্ষেত্ৰত যদি তুমি 45% পাই থৈছা
তেনেহলে দুই নম্বর যদি 60% পাই থাকে, তিন নম্বর যদি 75% পাই থাকে, তাহলে পাঁচ নম্বর। এই কথাখিনি গম পালা। আর এটা হচ্ছে আমার হাইট চেষ্টলে হাইট OBC জেনেরেল MOBC SC মেলর 162.56 cm, ফিমেলর 154.94 cm, আর ST প্লেন ST হিলসর মেলর 160 cm, ফিমেলর 152.40 cm, আর জেনেরেল OBC MOBC ST SC চেষ্ট লাগবে 80-85 নর্মেল 80-85, আর ST হিলসর 78-83। এটা কথাখিনি নিশ্চয় বুঝি পালা সিলেকশন প্রক্রিয়াটো কেনেকুৱা হ'ব নহ'ব। প্রথমতে ফিজিক্যাল, তারপর রিটেন, তারপর ভাইবা, গোটেখিনি মার্ক যোগ করেহে ফাইনেল মেরিটত তোমালোকৰ নাম আহিব। এতিয়া আমার রিক্রুটমেন্টটো হ'ব কেতিয়া গম পাইছা? জুন জুলাই মাহত। আর জুন জুলাই মাহলৈকে আমি যিমান পৰ প্র্যাকটিস কৰি থাকিব লাগিব, আর প্র্যাকটিস কৰা উপযুক্ত সময় এইখিনি। আর জুন জুলাই মাহত ইন্টারভিউ হ'ব, হয়তো আমি সেই ইন্টারভিউ জায়গাতে দিবগে পাৰিম, কারণ জুন জুলাই মাহত প্র্যাকটিস কৰিবলৈ হয়তো বহুতৰে জায়গা বা গ্রাউন্ডবোৰ যোনে য'ত প্র্যাকটিস কৰি আছে, বোকা হ'ব, বৰষুণ হ'ব, তেওঁলোকৰ ফিল্ডবোৰ পানী হ'ব, বানপানী হ'ব, তেনেকুৱাই যি ধৰণৰ নহয় সেইটো পিছৰ কথা, কিন্তু প্ৰেক্টিচ কৰিবলৈ টাইম পাছে প্ৰেক্টিচ কৰি থাকা। যিমানখিনি পাৰো কথা তোমালোকক বুজাওঁ, ভালকৈ বুজাওঁ, বেলেগে তোমালোকক এনেকৈ কেতিয়াও নুবুজায় যে ক'ৰবাত আহি তোমালোকক কথাখিনি ভালকৈ বুজাইছে। তেওঁলোকৰ নিজা ঘৰতে ৰুম আছে, তেওঁলোকৰ লাইটিং ব্যৱস্থা আছে ধুনীয়া ধুনীয়া, তেওঁলোকৰ জেগা আছে তেওঁলোকৰ নিজৰ ঘৰতে, ভালকৈ তোমালোকক বুজাই কৈ দিয়ে। কিন্তু মোৰ তেনেকুৱা ঘৰত ব্যৱস্থা নাই ভাল জেগাটোত বহি কথাটো ভালকৈ বুজাবলৈ। ঘৰত অসুবিধা হৈছে, ঘৰত কাম লাগি আছে, বাকী হুলস্থুল হৈ থাকে, মানুহবিলাকক খেলি মেলি কৰি থাকে, সেইকাৰণে অলপমান নিজান জেগাত আহি কথাখিনি বুজাওঁ, বহুত কষ্ট কৰোঁ তোমালোকৰ কাৰণে। গতিকে কথাখিনি অলপমান ভালকৈ বুজি পাবলৈ চেষ্টা কৰিবা। তোমালোকক তোমালোকৰ যিমান ভাল হওক তাৰে ভাল হোৱাটোৱে কামনা কৰোঁ। সেইকাৰণে পুনৰ এই প্ৰচেছটোৰ ওপৰত ভালকৈ সোঁৱৰাই দিছোঁ যে এনেকুৱা তেনেকুৱা হয়, আৰু খুব সোনকালে ৰিকুপমেণ্ট হ'ব, প্ৰেক্টিচ কৰি থাকা পুনৰবাৰ। আৰু মোৰ 40,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম হৈ গ'ল, সেইখিনি কেৱল আপোনালোকৰ মৰম আশীৰ্বাদত। আৰু 43 ইতিমধ্যে হৈ গৈছে, আৰু খুব সোনকালে 50K প্লাছ বিচাৰিছোঁ, 50,000 ছাবস্ক্ৰাইবাৰ যাতে জুন মাহৰ আগত হৈ যায়, বা জুন মাহৰ ভিতৰতে 50,000 ছাবস্ক্ৰাইবাৰ হৈ যায়। এটা কেক কাটিং, যদি কেক খাব মন আছে, যদি এটা চেলিব্ৰেট হিচাপত যদি মোৰ লগত যোগদান কৰিব মন আছে, তেনেহ'লে আহিবা আমাৰ ৰহা ফুলগুৰি, আহিবা, মই ক'ম যিমান পাৰোঁ সিমান তোমাক। আৰু ভিডিঅ'টো ইমানখিনিতে সামৰি মাৰিছোঁ, পুনৰবাৰ ধন্যবাদ, জয় অসম।